এইবোৰ পৰা শান্তি নাইও হাজিবলৈ শান্তি নাই হাজিবলৈ বহিছিলোগেহে এলবা ওলাওঁতে চিঞৰিলে দমৰি ওলাই আহিছো এনেই আধা সঘা কৰি ওলাই আহিছো এজনী দাঙিলে দেখোন গু ওলাই যাব বগাই ৰঙাই কলি বগিচা তহঁতৰ মই দানা কিনি আনিছো এতিয়া আকৌ মানুহ বিলাকে হেৰি কঠীয়া পাইছে নহয় খেতিৰ কাৰণে তহঁতক মেলিলে আকৌ তহঁতি সোমাই পেলাই একদম মাছ মাছকে চুবাই খাই দিয়কে নহয় ও সেই মন নাযায় কষ্ট পোৱা বুলি দিবি সেইকাৰণে মই তোমাক মেলিয়ে দিয়া নাই দানাই লৈছো গৰমো ইমান পৰিছে ঘাঁহ থাকিম বুলি ভাবো নাগে কেইটাক খুৱাম নাই নোৱা নহয় গৰমত ওলাই যাবই নাই নহয় গৰম উঠি উঠে কিবা বিঘৰ সিঘৰজন ধুনীয়াকৈ উমনি ঠিকে থাকে লয় পোৱালিহে নুলিয়ায় ভূমিকম্প চুমিকম্প নাহি দিয়া পায় নহ'লে গোটেই কেইটা ঘোলা হ'ব অ' মা পোৱালি ওলাইছে নে নাই লোৱা আৰু মোৰ কাৰণ অ' আই ইমান দিন হ'ল ওলোৱা নাই নে নাই লোৱা আৰু লাগিব কেইদিনমান মই এইকেইদিন ৰেগুলাৰ চাই আছোঁ এটাও ওলোৱা নাই কি তই তাৰমানে মুৰ্গী কিজনী দাঙি দাঙি ভনীকেইটা চাই আছিলি অঁ চাইছিলোঁ অকণমান ল'ৰাই চাইছিলোঁ এনেকৈ গোটা গোটা হৈ আছে কিন্তু পোৱালি ওলোৱা নাই ওলাব চাগে আৰু লাহেকৈ আইঅ' মাৰিছা কিয় তোক কোনে কৈছিলে মুৰ্গী উঠাই কণীকেইটা ল'ৰাই ল'ৰাই চাবলৈ মই কিবা চাইছিলোঁ হে পোৱালি ওলাইছে নে নাই আচল ভম্পৰ ঘৰতে সি আহি খালিবোৰ লৰাই থাকে মহাপন্দী ডাঙৰ কামত কথা নামাই দিয়া পঢ়া শুনা কৰিব লাগে

মহে এতিয়া ভাল ভালি উলিয়াচু আমা লাসেলটা জন্মদিন আহি আছে না হয় এ মাটো হেতকড়া এনেকে বেয়া না হয় উসরটে সবকে মাটি না আমি নুন কা বাই ভাটাপটা দি ঢালি লয় হয় হলে ভাল লাগে ধাবা হে খুলিছা ফাইভ নাই না মাক কথাটো কমলেছল ও মা কটাছে পারো ও আইটা হাদুটা না এ মই হাদু কোবনে জানু কোয়ানা প্লিজ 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 এ কিনু এখন গাঁৱত এজন খেতিয়ক আছিল খেতিয়কজনৰ দুটা সৰু সৰু ল'ৰা ছোৱালী আছিলে ল'ৰা ছোৱালী দুটাৰ তহঁতৰ নিচিনা উৎপাত উৎপাত খেতিয়কৰ মূৰৰ চুলি বগা কৰি দিছিলে পকি গৈছিলে য'ৰা ছোৱালীৰ উৎপাতত সিহঁতি অকণো বুজিয়ে নাপায় বাপেকে দিনৰ দিনটো ৰ'দত কাম কৰে ল'ৰা ছোৱালী দুটাৰ ভৱিষ্যতৰ কাৰণে বা খোৱাবলৈ দুবুলা দিমধি সিহঁতি বুজি নাপায় সিহঁতি ভালকৈ নপঢ়ে উৎপাত কৰে ঘৰৰ এইটো বস্তু ভাঙে সেইটো ভাঙে বাপেকে হলেও একো নকয় ডাঙৰ হ'লে এদিন বুজিব এনেকৈ বুলি ভাবি আছে তেনেকৈ বছৰে বছৰ বাগৰি গ'ল বয়স পাৰ হৈ গ'ল খেতিয়কজন বুঢ়া হৈ আহিলে ল'ৰা ছোৱালী উৎপাত নকমিলে সিহঁতি নপঢ়িলে ভালকৈ আৰু ঘৰৰ বস্তু নষ্ট কৰি হেৰি কয় লাহে লাহে আৰু খেতিয়কজনে কাম কৰিব নোৱাৰা হ'ল খেতিও কৰিব নোৱাৰা হ'ল এদিন হঠাতে খেতিয়কজন মৰি থাকিলে কি অঁ মৰি থাকিলে এতিয়া কি হ'ব এতিয়া খেতিয়কজন মৰি থাকিলে আৰু সিহঁতি অকল হৈ আহ'ল মাকজনী মাক সৰুতে ঢুকালে নাই এতিয়া ইহঁতৰ দুবেলা দুবুটি খাবলৈকে সমস্যা হ'ল প্ৰথম এবছৰ দুবছৰমান চলি গ'ল কাৰণ কৃষকজনে বহুত খেতি কৰিছিলে চাউল তাউল আছিলে সেইবিলাক কিবা কিবি তাৰপৰা লাহে লাহে ঘৰত একো নাইকিয়া হ'লে তেতিয়া কি কৰিব কি কৰিব উপায় নাপায় সেতিয়া ভাবিলে এইবাৰ নিজে খেতি কৰিম তাৰপিছত পথাৰলৈ গ'ল যেতিয়া হাল বাবলৈ লৈছে যেতিয়া ৰুবলৈ লৈছে তেতিয়াহে সিহঁতি গম পাইছে যে ৰ'দত কাম কৰিলে কিমান কষ্ট হয় তেতিয়া বুজিলে যে দেউতাই ইমান কষ্ট কৰিছিলে আমি ভিতৰত ৰং ৰহস্য কৰি বস্তু ভাঙি কটাই দিছিলোঁ তেতিয়াহে মূলটো বুজিলে কিন্তু তেতিয়া মূল বুজিটো নাভাবে নাই মানুহজন নাই তেতিয়া দুখতে দুইটা ল'ৰা ছোৱালীয়ে সুখ সুখকে কান্দি বেজাৰ কৰিলে যে ক'লে আজিৰ পৰা আমি কেতিয়াও বেয়া কাম নকৰোঁ আমি আজিৰ পৰা ভাল হ'ম

কওকচোন ইমান ডাঙৰকে এখন ধাবা খুলিছে সেইটোতো কথা এষাৰ ক'ব লাগে মাতিবতো লাগিছিলে এতিয়া নেমাতিলে বুলি আৰু বেয়া পালেওতো নহ'ব আমাৰ লগত তেনেকৈ কাজিয়া পচাল নাই নহয় ইহঁতো তাত আগবাঢ়ি আছে নহয় মই জুলি গৈ গ'লাম নেমাতো এহ সিহঁতি নেমাতিলে বুলি আমিও নেমাতিম নে মই নেমাতো বুলিলে নেমাতো আপুনি আকৌ নিজৰ ফালৰ পৰা মাতা মাতি চিষ্টেম নলিয়াব কৈ থ'লোঁ ঐ পুতলি তোমাক মই বেলেগ এটা কথা ক'ম বুলিহে ভাবি আছোঁ কি কথা কওক তুমি এই নাইটিটো নিপিন্ধিবাচোন কিয় বা নিপিন্ধিম

বতাহত ইমান ডাঙৰ গছ বাৰু লওক ঘৰত পৰিবলৈ টিউ চিং ৰুৱাই নিলে এতিয়া এয়া তাকেহে মংগল এখনহে চোৱাব লাগিছিলে কিবা দুখে লাগিছেনে কি এনে সঁচাকৈ পাই আজিকালি একো বাবুলা বেজেও সেই মংগল চঙৰ চাবলৈ মন নকৰা হ'ল নহয় ফুল এনে কোটি কোটি টকা পাই এতিয়া আহি চোৱাবলৈ গ'লে কম পইচা ভালকে চায়ে নিদিয়ে পাঁচশ টকা লাগিয়েই হেনো শুনিছো তাকে ময়ো এই বেলেগ কোনোবা চিনাকি আছে যদি খবৰ কৰিবাচোন তুমি কেনেকে গম পালা মোৰ খবৰতো এইবাৰ কথা বেয়া

ঋষি আৰু ৰুমাই মন্দিৰতে বিয়া পাতিলে কাৰণ ৰুমাইৰ মাক ককায়েক আৰু দেউতাক কোনো নাহিল কাৰণ দেউতাকতো নিজৰ কামতে সদায় দিছো মাক ৰিমনক লৈ আৰু ঋষিৰ লগত বিয়া দিবলৈ অকণো মন নাই কিন্তু ঋষিয়ে সম্পত্তিৰ কথা চিন্তা কৰি নিজৰ মাক বাপেককো আমেৰিকাৰ পৰা নমতা কৰি খন্ধৰকৈ বিয়াখন পাতি ললে ৰুমাই কিন্তু বুজি পোৱা নাই কি হ'বলৈ গৈ আছে